এক নম্বৰতে ডাঙৰ সমস্যাটো হৈছে কি পানীৰ অভাৱ যি নেকি এতিয়া খৰাঙৰ দিনত আকাশলৈ বাট চাবলগীয়া হৈছে ভৈকুলী বিয়া পাতিব লগা হৈছে অথচ কোটি কোটি টকা বিভাগলৈ আহি আছে বিজ্ঞাপন দি আছে কিন্তু বাস্তৱ ক্ষেত্ৰত উপকৃত হোৱা নাই মাটি থাকিলেহে খেতি কৰিব পৰা হ'ব গৰাখহনীয়া গৰাখহনীয়া ৰোধ কৰিলেহে খেতি মাটিটো বাচিব এই গৰাখহনীয়া ৰোধ কৰিবলৈ হ'লে প্ৰথম কথা হ'ল কি নদীৰ মানে উপযুক্ত ব্যৱস্থা কৰিব লাগিব এতিয়া সন্মুখতে আছে যদি সম্ভৱ হয় দেখুৱাই দিওঁ উঠি গৈ দেখুৱাই দিওঁ এই এইটো বান্ধ এইটো এটা মানে পাকো পাইন হয়নে এই পাকোপাইনে নদী বৰাখহনীয়া ৰোধ কৰিব পাৰিব এইটো বাস্তৱ আপোনালোকে চাই লওক এইটো ৰোধ কৰিব পৰা সম্ভৱনে প্ৰথম মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালমন্ত্ৰী হৈ থাকোঁতেনে জিঅ' বেগৰ আঁচনি এটা আহিছিল অহাত সম্পূৰ্ণকৈ দিয়া নহ'ল ঠায়ে ঠায়ে দিলে যি জেগাত দিলে গৰাখহনীয়া ৰ'দ হ'ব সেই জেগাত দিয়াই নহ'ল বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে গৰাখহনীয়াৰ বিষয়ে একো নকয় আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে প্ৰথমতে মাটি ৰক্ষা মাটি ৰক্ষা কৰিবলৈ হ'লে এই নদীখন এই মানে ব্ৰহ্মপুত্ৰ এই বিশাল ব্ৰহ্মপুত্ৰখন পুনৰ গৰাখহনীয়া ৰ'দ কৰিব লাগে বহুত বছৰ হ'ল চৰকাৰক আপিল কৰি থকা সেয়া আগত ডি চিকো আমি কাগজ দিওঁ এম এল এ কওঁ এতিয়া বাৰিকা আহিলে আকৌ আমাৰ তেতিয়া এবিঘামান নিলেই আৰু মাটি আপোনাৰ মাটি নিছে এইবাৰ এতিয়া পানীত আছে নদীয়ে লৈ গৈছে অকল মোৰেই নহয় আৰু কলেজখন ওচৰত আছে কলেজখন যাওঁ যাওঁ অৱস্থা এতিয়ালৈকে আপোনাৰ কিমান মাতি গ'ল ইয়াত এতিয়া মূৰত কম গৈছে ৰাইজৰ বহুত গৈছে বহুত বিঘা মাটি শ বিঘা মাটি গৈছে ৰাইজৰ কাৰোবাৰ ঘৰ আছিল নেকি যাৰ ঘৰটো আৰু লৈ গ'ল বা মানুহবিলাক তাৰ পৰা উঠি আহিব লগা হ'ল আছিলে কৰদৈ ইহঁতৰ গাঁও তেতিয়া এই তাত আছিলে তাৰ পৰা উঠি গৈ তাত তাত আছে কেতিয়া আপোনাৰ মানে যোৱাটো চিজনত কিমানমান হেৰি পানীত নষ্ট হ'ল বা ক্ষতি কৰিলে পানী যোৱা ছিজনত বুজ জলকীয়া আছিল দুবিঘামান আছিল বৰপূৰকে লাগিছিলেহে ত' মই ভাবিছিলোঁ দুই লাখমান টকা পাম দুবিঘাত যথেষ্ট গোট হৈছিলে আৰু এনেকুৱা যে হৈছিলে এই টাইমতে এবাৰ ছিঙিছিলোঁহে টো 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 টোটেল ছাব্বিছ কেজিমান ছিঙিছিলোঁ তাৰপাছত আহাৰ মাহৰ কেই তাৰিখে আছিলে পানীটো পাহৰিছোঁ তেতিয়াকৈ দঙল দংগ হৈ গৈছিল আমাৰ ইয়াত বানপানীৰ সমস্যাটো আছে আমাৰ কৰদগুৰি বীণাবাৰী তাৰপিছত এইফালে বিয়লি পৰা মলুৱাল কৌটিৰ পৰা একেবাৰে মিছামৰালৈকে ঢোলং পদুমণিৰ পৰা মিছামৰালৈকে কমেও ইয়াত দহ বাৰ কিলোমিটাৰমান এইটো খহনীয়াত পৰি আছে দহ বাৰ কিলোমিটাৰ নদীয়ে লৈ নদীয়ে লৈ গৈছিলোঁ আমাৰ ইয়াত যথেষ্ট ভাল পঢ়িব পৰা বা চোকা মেধাৱী ছাত্ৰ আছিলে কিন্তু কিছুমান এতিয়া কি হৈছে মানে আৰ্থিক অৱস্থা দুৰৱস্থা হোৱা কাৰণে কিছুমান হায়দৰাবাদ গৈছে কিছুমান খেতিতে আমি পুৰণা মই আৰুতো বহুত সমস্যা আছে এনেইতো আৰু কাগজে পত্ৰ চব চব ঠিক হৈ আছে খালী পাঁচ টকা মাজতে নিউজত পালোঁ নহৰু কেজি চাৰিশ তিনিশ কিন্তু এতিয়া বেপাৰীয়ে পঞ্চল্লিছ টকা পঞ্চাছ টকা যাচিছে খেতিয়কো মানে উচিত মূল্য ক'ৰ পৰা পাব কিন্তু এনেই নিউজত চাৰিশ টকা ফচল বীমা যোজনাৰ কথা শুনিছেনে আপুনি মানে ইঞ্চুৰেঞ্চ কৰে নেকি আপোনাৰ নমস্কাৰ আমি বৰ্তমান উপস্থিত আছোঁ নামনি মাজুলীত এয়া হৈছে নামনি মাজুলীৰ কৰদৈগুৰি অঞ্চল এটা বৃহত্তৰ অঞ্চল আৰু এই অঞ্চলৰ কেইজনমান কৃষকৰ লগত আজি আমি কথা পাতিম বুলি এই অঞ্চলটোত আহি উপস্থিত হৈছোঁহি এই অঞ্চলটোত আচলতে এটা কৃষি প্ৰধান অঞ্চল আমাৰ চাৰিওফালে এতিয়া বিশাল কৃষিভূমি আছে কেইবাখনো ফাৰ্ম আছে বিভিন্ন ধৰণৰ শাক পাচলিৰ পৰা আদি কৰি কৃষি সামগ্ৰী ইয়াত ফাৰ্ম আছে এখন ফাৰ্ম আছে আমাৰ সন্মুখতে আছে এই ফাৰ্মখন হৈছে দীপক দলে নামৰ এজন কৃষকৰ তেখেত আমাৰ লগত বৰ্তমান উপস্থিত আছে আমি তেখেতৰ পৰাই আৰম্ভ কৰিম গোটেই কথা বতৰাখিনি আলোচনাটো দাদা আহক আপোনাৰ লগত প্ৰথমতে অলপ কথা পাতোঁ বহক এতিয়া বহি লওঁ কিমান মাটিত খেতি কৰিছে এতিয়া নিজৰ মাটি টোটেল পঁয়ত্ৰিছ বিঘা আছে আৰু লিজত হৈ ষাঠি পষষ্ঠি বিঘামান আছে লিজৰ মাটি আছে কি কি খেতি কৰিছে আপুনি এতিয়া চিজনত চব চব বস্তু চব কৰোঁ চব চব ধানৰ পৰা মটৰ মাহ সৰিয়হ মাটিমাহ জিকা কিবা কি কয় টমেট' আলু চাউল চব এনেকৈ বিলাই আপোনাৰ লাভৰ বিষয়ে কওকচোন ত' কষ্টৰ ওপৰত আৰু যিমান মেহনত কৰিব ইমানেই ইনকামটো আহে যিমান কষ্ট কষ্ট কৰিব ইমানেই হয় এতিয়া যোৱা বছৰ লাভ হৈছিলে কৰচত কৰচো আছে যে কৰচো আছে তেনেকৈ পোন্ধৰ ষোল্ল এনেকৈ বিক্ৰী হৈছিল তাৰ মাজত ফিফটি পাৰ্চেণ্ট খৰচ হয় ফিফটি পাৰ্চেণ্ট খৰচ হয় মানে পোন্ধৰ ষোল্ল লাখ টকালৈকে আপোনালোকে এটা কৃষি সামগ্ৰী উৎপাদন কৰিব পাৰে এটা চিজনত হৰিয়ৰ পৰা ধৰি ধানৰ পৰা ধৰি চব বিক্ৰী কৰি টো ছাগলী গাঁৱৰ পৰা দৌৰি চাব কৰিছোঁ মই এইবিলাকৰ প্লাছ কৰি আচ্ছা পিছফালে এখন নদী আছে আমি দেখিছোঁ এটা খহনীয়াৰো এটা সমস্যা আছে চাগে খুব সম্ভৱ কওকচোন কেনেকৈ দিগদাৰ দিয়ে এতিয়া দিগদাৰটো মানে বহুত বছৰ হ'ল চৰকাৰক আপিল কৰি থকা আকৌ ডি চিকো আমি কাগজ দিওঁ এম এল এ কওঁ এতিয়া বাৰিকা আহিল আকৌ আমাৰ এতিয়া এবিঘামান নিলেই আৰু মাটি আপোনাৰ মাটি নিছে এইবোৰ এতিয়া পানীত আছে নদীলৈ গৈছে অকল মোৰেই নহয় আৰু কলেজখন ওচৰত আছে কলেজ কোন যাওঁ যাওঁ অৱস্থা কলেজো যাওঁ যোৱা অৱস্থা হৈছে কলেজ কোনকেইট আছে কলেজ এই নামনি মাজুলীত কলেজ আধা কিলোমিটাৰো নাই আৰু নদীত যাওঁ যাওঁ অৱস্থা আহিব মাৰি আছে এতিয়ালৈকে আপোনাৰ কিমান মাটি গ'ল ইয়াত এতিয়া মোৰ কম গৈছে ৰাইজৰ বহুত গৈছে কিমান এতিয়াতো বহুত বিঘা মাটি অহ বিঘা মাটি গৈছে ৰাইজৰ ইয়াতে মানে কাৰোবাৰ ঘৰ আছিল নেকি যাৰ ঘৰ দুৱাৰ লৈ গ'ল বা মানুহবিলাক তাৰ পৰা উঠি আহিব লগা হ'ল তেনেকুৱা আছিলে তেতিয়াহে তাত আছিলে তাৰ পৰা উঠি গৈ তাত তাত আছে কেতিয়া ঘৰ সলনি কৰিবলগীয়া হৈছে আচ্ছা পানীটোৱে আপোনালোকৰ খেতি কেনেকৈ নষ্ট কৰিছে কিমান মানে তেনেকুৱা ধৰণৰ খেতি নষ্ট কৰাৰ কিবা হেৰি আছে নেকি হৈছে নেকি এতিয়া যেতিয়া আমি এতিয়া বহাগ মাহৰ পৰা আমাৰ ইয়াত বালি জেগা যে বালি জেগা হোৱাৰ কাৰণে গৰাং হয় যেতিয়া চ'ত বহাগৰ পৰা বৰষুণটো আহে তেতিয়া আমি বহাগৰ এক দুই তাৰিখৰ পৰা পচলবিলাক আমি যাত্ৰা কৰি যাওঁ তাৰপাছত যেতিয়া হ'বৰ টাইমত ওলোৱাৰ টাইমত তেতিয়া আহাৰ মাহত পানী এটা আহে এই পানী আকৌ ধ্বংস কৰিতে গুচি যায় আকৌ যেতিয়া আকৌ আমি কবি ৰুবৰ টাইমত বাদ মাহত এবাৰ আহে এইটো আকৌ ধ্বংস কৰিতে গুচি যায় এইকাৰণে আমি আগতীয়াকৈ বস্তু পচল উলিয়াব নোৱাৰে আপোনাৰ মানে যোৱাটো ছিজনত কিমানমান হেৰি পানীত নষ্ট হ'ল বা ক্ষতি কৰিলে পানী যোৱা যোৱাব যোৱা ছিজনত ভোট জলকীয়া আছিল দুবিঘামান আছিলে বৰপূৰকৈ লাগিছিলেহে সেই মই ভাবিছিলোঁ দুই লাখমান টকা পাম দু দুবিঘাত যথেষ্ট গো গোট হৈছিলে আৰু এনেকুৱা যে হৈছিলে এই টাইমতে এবাৰ ছিঙিছিলোঁহে টোটেল ছাব্বিছ কেজিমান ছিঙিছিলোঁ তাৰপাছত আহাৰ মাহৰ কেই তাৰিখে আছিলে পানীটো পাহৰিছোঁ তেতিয়াকৈ দংগল দঙল হৈ গৈছিলোঁ বুজি পাইছোঁ এই বিষয়ত আপোনাক আৰু বৰ কথা সুধিম কিন্তু মই বাকীসকলৰো অলপ আলোচনা কৰোঁ দাদা অকণ আকৌ ধৰকচোন আপুনি কি কি খেতি কৰিছে হয় নমস্কাৰ মোৰ নাম সুমন্ত বৰুৱা মই খেতি বুলিলে আপোনাৰ সকলো ধৰণৰ খেতি কৰোঁ প্ৰধানতঃ আমাৰ খেতিখিনি হৈছে ধৰি লওক ধান মাহ সৰিয়হ শাক পাচলি আৰু মই বিশেষকৈ এটা খেতিৰ ওপৰত জোৰ দি আহিছোঁ আৰু যোৱা দুহেজাৰ তেৰ চনৰ পৰা মই অসমত এটা মানে খেতি মানে কৰি আহিছোঁ সেইটো হৈছে মিলেট খেতি যিটো আমি অসমীয়াত কণীধানৰ খেতি কৰোঁ সেই কণীধানৰ খেতিটো মই দুহেজাৰ তেৰ চনত আৰম্ভ কৰিছিলোঁ দুহেজাৰ তেৰ চনৰ পৰা বৰ্তমান পৰ্যন্ত মই কৰি আছোঁ আৰু এই খেতিটোৰ জৰিয়তে ধৰি লওক সমগ্ৰ অসমতে মই এটা মোৰ সুমন্ত বৰুৱাৰ নামটো ধৰি লওক এটা চিনাকি দিবলৈ সক্ষম হৈছোঁ আৰু এই মিলেট খেতিৰ জৰিয়তে ধৰি লওক মই যথেষ্টখিনি টকা অৰ্জন কৰিবলৈ সক্ষম হৈছোঁ আৰু এই মিলেটৰ মই ঘৰতে মোৰ নিজা প্ৰচেষ্টাত এটা মেচিন বহুৱাই তাৰপৰা যিখিনি চাউল ওলাই সেই চাউল পেকেজিং কৰি অসমৰ মই প্ৰ প্ৰত্যেক জিলালৈ দিবলৈ সক্ষম হৈছোঁ আৰু তেৰ চনৰ পৰা একাধিকমে কৰি থকা খেতিটো মই দুহেজাৰ তে তেইছ চনত মই এশ বিঘা সম্পূৰ্ণ এশ বিঘা মাটি খেতি কৰিছিলোঁ আৰু এই খেতিটো মানে কি হয় অলপ অসুবিধাও আছে যে এই খেতিটো জানুৱাৰী ফেব্ৰুৱাৰী মাহত কৰা হয় আৰু এই খেতিটো মানে যেতিয়া চপাব হয় তেতিয়া মানে কি বাৰিষা অলপ বৰষুণৰ ছিজন হয় গতিকে যদি বৰষুণটো খুব একেল ঠাইয়ে দি থাকে তেতিয়া খুব মানে লোকচানৰ সন্মুখীন হয় সেয়েহে এইবাৰ এশ বিঘা কৰা নাই এইবাৰ পঁচপন্ন বিঘা মাটিত মই ইয়াৰ খেতি কৰিছোঁ মিলেট খেতিৰ বিষয়ে ভালকৈ আমি জানিব লাগিবচোন বহি লওঁ বহিলেও কথাটো পাতিবলৈ অলপ সুবিধা হ'ব সেইটো আপুনি নতুনকৈ মানে আপুনি সেইটো কামতে বেছিকৈ গুৰুত্ব দিছে আৰু অসমতো নতুন চাগে খুব সম্ভৱ মানে ইমান দেখা নাযায় হয় আপুনি এইটো কেনেকৈ চিন্তা কৰিলে এইটো খেতি কৰি আপুনি লাভাম্বিত হ'ব পাৰিব কেনেকৈ তোৰ মানে যিটো কয় আমাৰ অসমীয়াত কয় এইটো কইনানৰ খেতি এই কইনানৰ খেতিটো মাজুলীত আগতে পূৰ্বপুৰুষতেও আছিলে আজিৰ পৰা যদি মানে পিছলৈ ঘূৰি চোৱা যায় যে আমাৰ ককা দেউতাহঁত আমাৰ দেউতাহঁতে এই খেতিটোৰ মানে কি আহুধানৰ মাজত ইয়াক মিহলি কৰি কৰিছিলে আৰু তেতিয়া এইটো এই খেতিটো মানে ব্যৱসায় ভিত্তিত কৰা নাছিলে ইয়াক মানে কি হয় আহুধানৰ মাজত মিহলি কৰি কৰে আমাৰ মানুহবিলাকে তাৰ তাৰে অলপ এক কথা ডেৰ কথা কৰে আৰু তাৰপৰা মানে কি হয় জলপান বনাই খায় সেইটো কোনো মানে ব্যৱসায় বাণিজ্য কৰা নাছিলে আৰু যেতিয়া মই দুহেজাৰ তেৰ চনত আপোনাৰ এই বস্তুটো সম্পূৰ্ণৰূপে হেৰাই গৈছিলে হেৰাই যোৱাও কাৰণ আছে কিছুমান যে আমাৰ অসমীয়া সমাজৰ পৰা মানে কি হয় আমাৰ গাঁৱলীয়া সমাজৰ পৰা কি হৈছে অধিক উৎপাদনক্ষমত ধান কৰোঁতে কৰোঁতে আমাৰ যিটো মানে আহু ধান বুলি কোৱা যায় সেই আহুধানৰ খেতিবোৰ বাদ দিলে যিহেতু এই খেতিটো আহুধানৰ মাজত কৰিছিলে বা আমাৰ গ্ৰাম্যাঞ্চলৰ পৰা যিহেতু এতিয়া ঢেঁকীও হেৰাই গ'ল মানে এই বস্তুটো বাকলি সাতটা আছে সেই ধানটো উলিয়াবলৈ ধানতে ঢেঁকী লাগিছিলে ঢেঁকী যিহেতু নাই বা আহুধানো মানে খেতিটো এৰিলে গতিকে এই খেতিটো হেৰাই যাবলৈ ধৰিলে কালক্ৰমত আৰু এতিয়া যেতিয়া মই দুহেজাৰ তেৰ চনত আপোনাৰ দুটা থোক পাইছিলোঁ মই পথাৰ এখনত তেতিয়া এই থোক দুটা আনি পেলাই মই সংৰক্ষণ কৰি ৰাখিলোঁ ৰখাৰ পিছত মই সেই বছৰ আহু ধানৰ লগতে অকণমান খেতি কৰিলোঁ খেতি কৰি পেলাই খুব মানে এটা হেৰাই যাবলৈ ধৰা খেতি আমাৰ পৰিয়ালতে খাই মেলি আপোনাৰ হেৰি কৰিলোঁ তাৰপৰা নেক্সট ইয়েৰ ধৰি লওক মই তাৰপৰা দুকঠা মাটি খেতি কৰিলোঁ খেতি কৰি পেলাই মই ধৰি লওক এগ্ৰিকালচাৰ ধৰি লওক এক্সিবিশ্যনবোৰ হয় নহয় যিবোৰ কৃষি মেলা হয় তাতে মই ধৰি লওক সৰু সৰুকৈ ঢেঁকীত উলিয়াই পেলাই এশ গ্ৰাম বা আধা কেজি আপুনি এনেকুৱাকৈ পেকেট কৰি মই বিকিছিলোঁ আৰু যেতিয়া বজাৰত মই খুব এটা ভাল চাহিদা পালোঁ যে এই বস্তুটো এটা মানে আপুৰুগীয়া মানে খাদ্যলৈ ৰূপান্তৰিত হ'ল গতিকে সেই বস্তুটো মই ক্ৰমান্বয়ে বহলাই বহলাই আনিলোঁ বহলাই বহলাই আনি পেলাই যেতিয়া মই বস্তুটো যে ভালেখিনি মানে ইয়াৰ পৰা অৰ্থ উপাৰ্জন কৰিব পাৰি প্ৰতি কেজিত তিনিশৰ পৰা চাৰিশ টকা পায় গতিকে মই সেই খেতিটো ক্ৰমান্বয়ে বঢ়াই আনিবলৈ ধৰিলোঁ তিনিশ চাৰিশ টকা ন চাৰিটো কেতিয়া কৰা আপোনালোকে জানুৱাৰী ফেব্ৰুৱাৰী মাহত কৰিব লাগে হয় এই খেতিটো জানুৱাৰী ফেব্ৰুৱাৰী মাহত কৰা হয় আৰু আপোনাৰ এই খেতিটো মানে সম্পূৰ্ণ চাৰে তিনিমাহ লাগে চাৰে তিনিমাহৰ পিছত চপাব পাৰি বজাৰখন আপুনি ঠিকে পাইছে ন অসমত হয় বজাৰখন বুলি ক'বলৈ গ'লে ধৰি লওক বহুত কষ্টও হয় যে বস্তুটো মানুহে চিনি নাপায় যিসকলে ধৰি লওক চিনি পায় তেওঁলোকে আদৰি ল'লে গতিকে বজাৰত মানে কি হয় বস্তুটোৰ উৎপাদন অনুপাদে চাহিদাটো আছে কিন্তু আমাৰ খেতিটো যিহেতু মানে হেৰি হ'ল আৰু সীমিত আৰু এই বস্তুটো কি হয় মানে ইয়াৰ যিখিনি খাদ্য মৌলৰ আছে বাকী খাদ্য মৌলৰ তুলনাত মানে বহুত বেছি ইয়াৰ যিখিনি মিলেটৰ ধৰি লওক চুগাৰ প্ৰেছাৰৰ পৰা ধৰি পেলাই গুণাগুণ যিখিনি আছে সেইখিনি ধৰি লওক কেঞ্চাৰ ৰোগৰ প্ৰতিৰোধ ক্ষমতা আছে ধৰি লওক কিন্তু এই প্ৰেচাৰ ৰোগৰ প্ৰতিৰোধ ক্ষমতা আছে ক্ষমতা আছে হয় আৰু আপোনাৰ ছুগাৰ প্ৰেছাৰ থকা মানুহে ধৰি লওক এইখিনি খাব পাৰে ইয়াত প্ৰচুৰ পৰিমাণে কেলচিয়াম আছে আইৰণ আছে ধৰি লওক যিখিনি ধৰি লওক আমাৰ মানে খনিজ লৱণ বুলি কোৱা যায় এইখিনি প্ৰচুৰ পৰিমাণে আছে গতিকে এই বস্তুটো মানে কি হয় দিন এতিয়া বজাৰত মানে কি হৈছে চাহিদাটো বৃদ্ধি পাইছে আৰু ইয়াৰ আৰু এটা এতিয়া মানে এতিয়া লাহে লাহে হেৰি হৈছে খুব দেৰিকৈ হ'লেও অসম চৰকাৰে দুহেজাৰ বাইছ চনত আছাম মিলেট মিছন লৈছে সেই আছাম মিলেট মিছনৰ অধীনতো এতিয়া বহু মানুহে কৃষক আগবাঢ়ি আহিছে আৰু ক'বলৈ গ'লে এই মিলেটৰ বজাৰখন অসমত প্ৰথম মানে ব্যৱসায় ভিত্তিত উলিয়াই অনা মানুহজনো হৈছে ময়ে মানে উদ্যোগী ভূমিকা এটা লৈছে এইটো ক্ষেত্ৰত আপোনালোকৰ আকৌ কথা পাতিম দাদা আপোনাৰ চলাই আহিছোঁ আপোনাৰ খেতিৰ বিষয়ে কওক মই বিশেষ পাৰম খেতিটো কম কৰোঁ এনেই চিজনত লাই মূলা এইবোৰ অলপ কৰোঁ আৰু গৰু গোৱালি ইয়াতে বহি আছে মোৰ বহুৱাই থৈছোঁ এইবিলাক গোবৰ সাৰৰ কেইটা অলপ হেৰি কৰি পেলাই এইটো খেতি কৰোঁ আৰু আপুনি বানপানীৰ সমস্যাটো সন্মুখীন হৈছে নেকি মানে অঁ এইটো অলপ ধেৰী হয় আৰু আমাৰ এইটো পানীৰ এৰিয়াৰ অসুবিধাৰ কাৰণে এই বাদ মাহতে বাইকাটো আহি যায় যে বাদ মাহত পুলি উটাবই লাগে বাদ মাহত আমি ইঁচিবই নোৱাৰোঁ আহিন আহিবই লাগিব কাৰণ পানীটো ডুবাই তৈ গুচি যায় আকৌ উখোৱাতে অলপ ধেৰী লাগে সেইটো কাৰণে আহিন মাহতে আৰু ফচলটো লগাব পাৰে আৰু আগতে মাটিকেইটা চব চপাই মুকলি কৰি থওঁ আৰু আৰু এইবিলাক মই বিশেষকৈ তাৰমানে আশু বাহু এইবিলাক খেতি কৰোঁ আৰু এই পাৰমৰ খেতিটো অলপ কমাই কৰোঁ আৰু অকলশৰীয়া যে এইফালে কৰিলে এইটো তাকি যায় এইটো কাৰণে নোৱাৰে মাটি কম পৰিমাণে আৰু কৰোঁ আৰু এই চব্জি খেতিটো এতিয়াতো বাৰু চব্জি খেতিটো কৰাই নাই এতিয়ালৈকে এতিয়া বসা কোমালে অলপ তাৰমানে ধানব দি চাংব দি অলপ লগাম বুলি ভাবিছোঁ আৰু জিকা অলপ কেইডালমান গজুৱাবলৈ বৰ্তমান মাঘ মাহৰটো এতিয়া চতত গজিছেহে তাৰমানে হেৰি খৰাং হৈ যায় গজাব নোৱাৰে পানীত হেৰি বেপাৰীয়ে কয় যে পানীত পূৰা তিয়াই ল'ব তিৱাই তাৰমানে তিনিদিনমান ঘাপ দিব তেনেকৈয়ে কৰি পেলাই ৰুই চাইছোঁ নাই মাটি কৰ্কৰ গজাব নোৱাৰি এনেকুৱা হৈ পৰে পানীৰ সমস্যাটো এটা আছে বুলি কৈছে সকলোৱে বানপানীটোৰ কথা মই কৈছোঁ বহুত ক্ষতি কৰে আপুনিও তেনেকুৱা লোকচানৰ সন্মুখীন হৈছে নেকি নমস্কাৰ মোৰ নাম শ্ৰী সূৰ্য ভূঞা ঘৰ এই কৰদগুৰি আমাৰ ইয়াত বানপানীৰ সমস্যাটো আছে আমি বিশেষকৈ গৰমৰ পৰা আমাৰ নামনি খণ্ডত পৰোঁ আমি আমি চিলিহিত পঞ্চায়তৰ অন্তৰ্গত আমাৰ গৰ্ধগুৰি বীণাবাৰী তাৰপিছত মলোৱাল বিয়লি পৰা এই অঞ্চলটোৰ বিশেষ খেতি পথাৰৰ কাৰণে মানে উপযোগী মাটি আৰু কিন্তু তেনেকুৱা মাটি প্ৰায় দুহেজাৰ এক চনৰ পৰা মেইন যিখিনি আমাৰ মানে ম্যাদী পতা থকা মাটিও বা চ চাপৰি আমাৰ নদীখন পাৰ হৈ পেলাই যিটো চ চাপৰি পায় সেই চাপৰিটো আমি মানে মাহ খেতিৰ পৰা ধৰি এনেকৈ মটৰ মাহ সৰিয়হৰ পৰা ধৰি বিভিন্ন তাতো কৰিব পৰা হৈছিলোঁ আৰু সেই এটা সুটি মেইন ব্ৰহ্মপুত্ৰৰ পৰা মানে ফাটি আহি ডাইৰেক্ট আমাৰ এতিয়া কৰদগুৰি যিকণ জেগা ইয়াত মানে খুন্দা মাৰিছে সেই সূতাটোৱে খুন্দা মৰাৰ ফলত আমাৰ কৰদগুৰি বীণাবাৰী তাৰপিছত এইফালে বিয়লিৰ পৰা মলুৱাল কৌটিৰ পৰা একেবাৰে মিছা মৰালৈকে ধৰি বিশেষভাৱে মাটিটো লৈ গৈছে নদী কিমান মান মাতিলো গুচি গৈছে মানে ইয়াত ধৰক মই এটা নমুনা দিছোঁ এই ভকত চাপৰি যিটো জেগা ভকত চাপৰি দুই নং পদুমণিৰ পৰা মিছা মৰালৈকে কমেও ইয়াত দহ বাৰ কিলোমিটাৰমান এইটো খহনীয়াত পৰি আছে বৰ্তমান কৃষি আছে এতিয়াও মানে কৃষিৰ বাবে একদম উৰ্বৰ ভূমি একদম নদীয়ে লৈ গৈছে লৈ যোৱাৰ পাছত এতিয়া দুই নং পদুমণিৰ পৰা আমাৰ এইটো দীঘলীয়া চাপৰি বুলি কয় কৰদগুৰি মুখৰ আগৰ দীঘলীয়া চাপৰিলৈকে এই চোৱা তাৰমানে এইটো পাকু পায়ঙৰ ব্যৱস্থা কৰিলে পাকোপায়েং কৰাৰ পিছত পাকোপায়েঙত নহ'লে কাম আকৌ খহনীয়াটোৰ ভিতৰলৈ সোমাই আহিলে মেইন আমাৰ যিখিনি মাটি ভাল মানে খেতি হোৱা মাটি সেই মাটিখিনি গুচি গ'ল যোৱাৰ পিছত আপোনাৰ এই দুহেজাৰ তেইছত বিছ একৈছ বাইছ তেইছ তেইছত মানে আমাৰ দীঘলীয়া চাপৰি এইটো পইচনটো জিৰ' বেগৰ মানে হেৰি কৰি দিলে প্ৰায় তিনি কিলোমিটাৰমান জিৰ' বেগ কৰি দিলে কৰি দিয়াৰ পিছত এতিয়া আমাৰ কৰদগুৰি যিটো মেইন আমাৰ নামঘৰৰ যিটো জেগা মানে মেইন গাঁওখনৰ মাজত তাৰ পোনে পোনে চাই দিলে চাপৰিটোৰ মাজেদি এটা সূতা ব্ৰহ্মপুত্ৰ পা ফাটি আহি পেলাই এতিয়া এয়া এই বিহুৰ আগত এয়া এতিয়া ডাঙৰকৈ পানীৰ সূতা বৈ গৈ আছে আপোনালোকে দেখিছেই গতিকে এই সূতাটোৱে প্ৰায় জেঠ মাহলৈ আহাৰ মাহলৈ আকৌ এতিয়া এই মেইন যিটো আমাৰ মিয়াদী পতা মাটি গৈ আছিলে এই মাটিটো আকৌ লৈ গুচি যাব যথেষ্ট মাটি লৈ যাব কাৰণ এইটো জিৰ' বেগৰ ব্যৱস্থা নাই তাৰমানে সিমানতে কামটো থাকি গুচি গ'ল আমাক দীঘলীয়া চাপৰি মাথালৈকে সেইটো জিৰ' বেগৰ কাম হৈ গ'ল তাৰপিছত সেইটো থাকি গ'ল তাৰপিছত এই নামনি খণ্ডত কিমান পাছত কৰিছে নাজানো আৰু এইটো মই দেখাগৈ নাই মানে মিছা মৰা পৰেগৈ এইফালে সেইকাৰণে নামনি শেষ মিছামৰা এই কে এনেকৈ বুলি জেগা আছে মিচিং সম্প্ৰদায়ৰ মানুহ অসমনীয়াটো ৰোধৰ কাৰণে অঁ চৰকাৰী যিটো ব্যৱস্থা হ'ব লাগিছিলে এইটো পৰ্যাপ্ত হোৱা নাই মানে মানে ফুল ফিল আপ হোৱা নাই কামটো বৰ্তমান আপোনালোকে নিজে দেখিছে ইয়াত পাকপাইন কেইটামান আছে অঁ তাৰ কাৰণেতো অঁ চলি আছে এতিয়া এই বিহুৰ আগত এয়া পানী আহিলে বহাগ বিহুৰ আগত এয়া পানীয়ে দেখিছেনে প্ৰথম পানী আহোঁতেনে কিমান ডাঙৰ হৈ গুচি গৈছে গতিকে দুইটা পাৰ সম্পূৰ্ণ এতিয়া এই বিহুৰ পাছত আপোনাৰ ফিল আপ হৈ থাকিব নাও লাগিব যাবলৈ তেনেকুৱা ইয়াত মই এনে মুখস্থ আকাৰ আপোনাক কৈ দিছোঁ খেতিবিলাক আপোনাৰ ভোট জলকীয়া খেতি কৰে তেজস্বী বুলি যিটো সৰু খুব জালটো বেছি ইমান দীঘল দীঘল তেজস্বী জলকীয়াটো কৰে জলকীয়া লাইনত তাৰপিছত কেপচিগাম কৰে জলকীয়া লাইনত তিনিটা জলকীয়া ধুনীয়া খেতি হয় তাৰপিছত এইবাৰ চৰকাৰীভাৱে ঘেহু আহিছিলে ঘেহুটো উৎপাদন কৰি আমাৰ মানুহে ধুনীয়াকৈ এটা গুৰি মাৰি খাইছে ঘেঁহু হয় তাৰপিছত আপোনাৰ বড়ো ধানৰ খেতি এতিয়া আৰম্ভ কৰিছে বড়ো ধানো হৈছে আহু হৈছে শালি হৈছে চব খেতিয়ে হয় কিন্তু আমাৰ ফ্লাডটোৰ কাৰণে মানে এই নদীখন যে কাষতে আছে আমি ছমাহ পানীৰ তলত যোৱা খেতি হয় যে ছমাহ আমাৰ ৰবি শস্যত আমি চলিবলগীয়া হয় এই মানুহখিনি তাৰমানে ছমাহ দিনৰ আমি পানীৰ এতিয়া লোকচান হোৱা খেতিটোৰ পৰাটো আমি একো নাপাওঁ বড়ো মাৰি দিলে ধৰক শালি ধান মাৰি দিলে বাও মাৰি দিলে তেনেকৈ এই পিছৰে বাৰিষা হোৱা ছিজনটো খেতি কচু কুঁহিয়ালৈকে ধৰি মাৰি দিয়ে বাও ধানটোও মাৰি দিয়ে বাও ধান পানীত সহ্য কৰিব পাৰে সেইটোও মাৰি দিয়ে গতিকে লছটো আমাৰ ছমাহ মানে যথেষ্ট লছ ছমাহ আমাৰ এই ৰবি শস্যটো আমি কৰি পেলাই এই পৰিয়ালখিনিৰ খহনীয়া অৱস্থাত থকা পৰিয়ালখিনি জীৱন নিৰ্বাহ কৰিছোঁ কিন্তু আমাৰ ইয়াত যথেষ্ট ভাল পঢ়িব পৰা বা চোকা মেধাৱীৰ ছাত্ৰ আছিলে কিন্তু কিছুমান এতিয়া কি হৈছে মানে আৰ্থিক অৱস্থা দুৰৱস্থা হোৱাৰ কাৰণে কিছুমান হায়দৰাবাদ গৈছে কিছুমান খেতিতে আমি পুৰণা মই প্ৰায় দুহেজাৰ এক চনমানৰ পৰা কৰি আছিলোঁ প্ৰায় চৈধ্য বছৰমান মই ৰবি শস্যৰ লগত জড়িত আছিলোঁ কবি বেঙেনা বিলাহী ফেচবিন দাংপতিপৰা ধৰি এই খেতিখিনি কৰি আছিলোঁ তাৰপিছত ইয়াত মই ব্লকতো এই এগ্ৰিকালচাৰ যোগেদি মানে মই প্ৰশিক্ষণো মই কেইবাবাৰো লৈ গৈ আছিলোঁ বাহিৰতো মোক পঠাইছিলে মই কিন্তু যাব নোৱাৰিলোঁ ঘৰুৱা সমস্যাৰ কাৰণে কিন্তু এটাই কথা হ'ল কি ইয়াত ষ্টক গুদাম নাই কৃষকৰ মানে আমি যিটো বজাৰ মাৰ্কেটত আমি যিটো পইচা পাব লাগে আমি সেইটো নাপাওঁ ধৰক ইয়াত বি দহ টকা বিলাহী চলি আছে এতিয়া আপোনাৰ এই চ'ত মাহত দহ টকা বিলাহী চলি আছে মাৰ্কেটত আপোনাৰ চল্লিছ টকা চলি আছে আমি খেতি কৰি কি পাইছোঁ আৰু সিফালে বেপাৰী বা দোকানীয়ে কি পাইছে গতিকে মই হাৰি গৈছোঁ এই বিষয়টোত মই শুনিও থাকোঁ আৰু মই নিজে কৰোঁ তাৰমানে আমাৰ ইয়াত ভাল এখন বজাৰ নাই আৰু আমি কৃষি কৃষক কৃষি মানুহ কৃষিজীৱী মানুহ আমি মানে এই কৃষিকে আমি বুকত সাৱটি লৈছোঁ তাৰমানে আমাৰ কোৰখন দাখন কটাৰীখন আৰু মানে ধৰক এতিয়া গৰুহাল এই তেনেধৰণে আমি মানে জীৱন নিৰ্বাহ কৰিছোঁ আমি নিবনুৱালোঁ আৰু আমি হায়াৰ ছেকেণ্ডেৰী পাছ কৰি বি এ এডমিশ্যন কৰোঁতেনে খহনীয়া লাগিছে ইয়াত খহনীয়া আগতে এতিয়া বাৰীঘৰ দেখিব এতিয়া ইয়াতে আছে আমি গৈ পেলাই এটা এই চাপৰি নিচিনা জেগাত আমি বাস কৰি আছোঁ তেওঁলোকে যিখিনি সমস্যাৰ কথা কৈছে দাম নোপোৱাৰ কথা কৈছে তাৰপিছত বানপানীৰ সমস্যাটো বাৰু এটা আছে দীৰ্ঘদিনীয়া সমস্যা এটা এতিয়া এই অঞ্চলটোৰ ৰাইজে কৃষি কৰ্মটো কৰি স্বাৱলম্বী হ'ব পৰাকৈ চৰকাৰৰ ফালৰ পৰাই হওক মানে কি কি ব্যৱস্থা থাকিব লাগিছিল যিবিলাক বস্তু নাই বৰ্তমান কিহৰ অভাৱ ঘটিছে বুলি ভাবে অভাৱ বুলি ক'লে এতিয়া প্ৰায় অভাৱ এক নম্বৰতে ডাঙৰ সমস্যাটো হৈছে কি পানীৰ অভাৱ এতিয়া মানে পানীৰ যোগানৰ চৰকাৰৰ ফালৰ পৰা তেনেকুৱা কোনো ব্যৱস্থা নাই নেকি এঠাই হৈছে যদিও ক্ষুদ্ৰ ক্ষুদ্ৰ খেতিয়কৰ এতিয়াও সেইটো ভীষণ সমস্যা হৈ আছে যি নেকি এতিয়া খৰাঙৰ দিনত আকাশলৈ বাট চাবলগীয়া হৈছে ভৈকুলী বিয়া পাতিব লগা হৈছে অথচ কোটি কোটি টকা বিভাগলৈ আহি আছে বিজ্ঞাপন দি আছে কিন্তু বাস্তৱ ক্ষেত্ৰত উপকৃত হোৱা নাই প্ৰয়োজন হ'লে মানে ক্ষেত্ৰভিত্তিতভাৱে দেখুৱাব পৰাকৈ আমাৰ হাতত তথ্য আছে আৰু দুই নম্বৰ সমস্যা হৈছে কি মাটি থাকিলেহে খেতি কৰিব পৰা হ'ব গৰা খহনীয়া গৰা খহনীয়া ৰোধ কৰিলেহে খেতি মাটিটো বাচিব এই গৰাখহনীয়া ৰোধ কৰিবলৈ হ'লে প্ৰথম কথা হ'ল কি নদীৰ মানে উপযুক্ত ব্যৱস্থা কৰিব লাগিব এতিয়া সন্মুখতে আছে যদি সম্ভৱ হয় দেখুৱাই দিওঁ উঠি গৈ দেখুৱাই দিওঁ চাওক এতিয়া এই এইটো বান্ধ এইটো এটা মানে পাকু পাইন হয়নে এই পাকোপাইনে নদীৰ গৰাখহনীয়া ৰোধ কৰিব পাৰিব এইটো বাস্তৱ আপোনালোকে চাই লওক এইটো ৰোধ কৰিব পৰা সম্ভৱনে জিঅ' বেগৰ আঁচনি প্ৰথম প্ৰথম মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱৰ মুখ্যমন্ত্ৰী হৈ থাকোঁতেনে জিঅ' বেগৰ আঁচনি এটা আহিছিল অহাত সম্পূৰ্ণকৈ দিয়া নহ'ল ঠায়ে ঠায়ে দিলে যি জেগাত দিলে গৰাখহনীয়া ৰ'দ হ'ব সেই জেগাত দিয়াই নহ'ল তাৰ পৰা সেই আঁচনি ক'লৈ গ'ল নাজানো বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে গৰাখহনীয়াৰ বিষয়ে একো নকয় এতিয়া মেইন কৃষকৰ মেইন সমস্যাটো হৈছে কি মাটি থাকিলেহে খেতি কৰিব পাৰিব গতিকে আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে প্ৰথমতে মাটি ৰক্ষা মাটি ৰক্ষা কৰিবলৈ হ'লে এই নদীখন এই মানে ব্ৰহ্মপুত্ৰৰ এই বিশাল ব্ৰহ্মপুত্ৰখন পুনৰ গৰাখহনীয়া ৰোধ কৰিব লাগিব আৰু দুই নম্বৰ সমস্যা হৈছে পানী যোগান পানী যোগান খৰাঙৰ বাবে খেতি নহয় আৰু এনেকুৱা হৈছে মানে এনেই কাগজে পত্ৰটো চব পূৰা পানী যোগানেই পানী যোগান বাস্তৱত কিন্তু নাই অঁ এইকেইটা মূল সমস্যা আৰুতো বহুত সমস্যা আছে এনেইতো আৰু কাগজে পত্ৰ চব চব ঠিক হৈ আছে খালী বাস্তৱত অঁ বজাৰখন মানে কৃষকে আছো বজাৰখন পাইছেনে নাই নিজৰ বস্তুবিলাক বিক্ৰী কৰিবৰ কাৰণে বা উচিত মূল্যটো পাইছেনে নাই এই ক্ষেত্ৰত চাওক দেই আমাৰ মানুহৰ এনেকুৱা এটা হৈছে এই সাৰ দিয়া পাচলি খাওঁতে খাওঁতে মানে কি হৈছে সেই খাৰুপেটীয়া ফালৰ পৰা খুব সাৰ দিয়া পাচলি খাওঁতে খাওঁতে আমাৰ মানুহৰ মুখৰ সোৱাদ নাইকিয়া হৈছে আমি যদি এতিয়া সাৰ নিদিয়াকৈ জৈৱিক প্ৰক্ৰিয়া কিবা এটা খেতি কৰা হৈছে সেইটোৰ মানে সোৱাদ নাইকিয়া হৈছে সেই মূল্যটো মূল্যটো কি হৈছে কমি গৈছে কোনোবা মানে বাহিৰৰ পৰা পাচলিটো আহি পেলাই মূল্যটো কম এতিয়া নহৰু কেজি মাজতে নিউজত পালোঁ নহৰু কেজি চাৰিশ তিনিশ কিন্তু এতিয়া বেপাৰীয়ে পঞ্চল্লিছ টকা পঞ্চাছ টকা যাচিছে পঞ্চাছ টকা দি পঞ্চাছ টকা চাৰিশ টকা আছিলে সেইটোৱে পঞ্চাছ পঞ্চাছ টকা আচিছে গতিকে কওকচোন চাওকচোন মানে খেতিয়কো মানে উচিত মূল্য ক'ৰ পৰা পাব কিন্তু এনেই নিউজত চাৰিশ টকা কিন্তু বেপাৰী আহি পেলাই মানে পঞ্চাছ টকা বাহিৰৰ পৰা নোহোৱা আহিল এটা নাজানো আৰু বাহিৰৰ পৰা এইটো ক'ৰ পৰা নহৰু আহিছে চুৰ কৰি অহা নহ'ল কি কৰি অহা নহৰু নাজানো আৰু ঠিক তেনেকৈ মানে অন্যান্য পাচলিও কি হয় উৎপাদন মানে প্ৰকৃত বজাৰ মূল্যটো পোৱা নাই নাপায় বাহিৰৰ পাচলিয়ে মানে মূল্যটো কাটি পেলাইছে আৰু সেইটো আৰু কিবা মানে আপুনি যিকেইটা সমস্যা কথা ক'লে সেইকেইটাই মেইন সমস্যা বাৰু আহক আমি অলপ আগলৈ যাওঁ তেওঁলোকৰ লগতো যিমান একেলগে কথা পাতিম তেওঁলোকে যাওঁ নেকি আহকচোন ইয়াত অকণমান একেলগে বহি কথা পাতাম তেওঁলোকে খোৱাৰ মতে ইয়াত দুটা প্ৰধান সমস্যা হৈছে মানে সমস্যাটো এটাক লৈ হৈছে পানীক লৈ যি সময়ত পানী দৰকাৰ হয় সেই টাইমত পানীটো নাথাকে পানী যোগান ব্যৱস্থাটো নাই আৰু যি টাইমত দৰকাৰ নহয় সেই টাইমত পানীয়ে চব শেষ কৰি লৈ যায় আপুনি এটা কথা কওক এই যে পানী আহে খেতিবিলাক নষ্ট কৰি লৈ যায় ভাৰত চৰকাৰৰ এখন আঁচনি আছিলে ফচল বীমা যোজনা প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা যিটোৰ দ্বাৰা ইঞ্চুৰেঞ্চ কৰিব লাগে ইয়াৰ কৃষকসকলে সেইখন আঁচনিয়ে মানে হেৰি কৰিছেনে বা খেতিবিলাক ইঞ্চুৰেঞ্চ কৰেনে মোটামুটি ইঞ্চুৰেঞ্চ কৰা দেখা যায় চব কৃষকেই নকৰে মানে গম নাপায় চাগে সম্ভৱ মোটামুটি মাজে মাজে যিসকল অলপ ঘূৰে তাত গম পায় কিন্তু চবেই কৰা মই গম পোৱা নাই আমি কৰা নাই কিন্তু দুই একে কোৱা শুনো কৰি থয় বুলি তাৰপিছত মানে ইঞ্চুৰেঞ্চ কৰাৰ পিছত যেতিয়া বানপানী আহে বানপানী অহাৰ পিছত আপোনাৰ যেতিয়া শস্যডৰা নষ্ট হয় নষ্ট হোৱাৰ পিছত কিন্তু পোৱাক নোপোৱা আজিলৈকে মই কিন্তু হেৰি পোৱা নাই মানে পোৱা দেখা নাই মানে পোৱা মানে কথা শুনা নাই মানে যে মই ইঞ্চুৰেঞ্চকৈ ইমান টকা পাইছোঁ মোৰ ইমান বছৰত কিন্তু আমাৰ ইয়াত মাজুলীত কি হৈছে কৃষকৰ প্ৰধান সমস্যাটো হৈছে বানপানী সমস্যা বানপানীটো যদি বানপানীৰ সমস্যাটো যদি নিৰ্মূল কৰিব পাৰে তেতিয়াহ'লেহে কৃষক উপকৃত হ'ব ধৰক প্ৰতি বছৰে বানপানী আহে আকৌ ইফালে খৰালি মাহতো আকৌ বেছি খৰাং হয় পানী যোগানৰো অলপ অসুবিধা হয় কৃষকসকলৰ সেই তেনেদৰে অলপ হেৰি হয় দীপক দা অকণমান আহকচোন কথা সুধিছোঁ

এক টকাও নাপালেও নাপালো অফিচত কাজিয়াই হ'ল মোৰ তেতিয়াৰ পৰা মই অফিচ নোযাই হ'লোঁ অফিচত কি বুলি কয় এই পাব আমুকে বস্তু টাইমতে ছাৰ্ভে নকৰে নহয় কেতিয়া কথা আছিলে যোৱা পাছত আপোনাৰ বৰধান পানীয়ে নষ্ট কৰি থৈ গুচি গ'ল শিল বৰষুণ শিল বৰষুণ কৰি দিলে ঝাৰু নেকিয়া বনাই দিলে তাৰপাছত এগ্ৰিকালচাৰ অফিচ অফিচত আপীল কৰিলোঁ গুৰুত্বই নিদিলে সেইকাৰণে এবছৰ মই ইঞ্চুৰেঞ্চেই কৰা নাই ইহঁতৰ পৰা বীজেই লোৱা নাই নহয় মই নিজৰ লোকেল ধাৰ লৈছোঁ মই লোকেল দাৰ লৈছে ঠিক আছে আৰু তেনেকৈ কোনোবা ক্লেইম কৰিছিল নেকি মানে ইঞ্চুৰেঞ্চৰ ফচল বীমাৰ যি আপোনালোকে কৰা নাই নেকি কোনো ন আচ্ছা আপোনাৰ ওচৰলৈ মই আকৌ আহিছোঁ আপোনালোকৰ লগত কথা পাতি থাকোঁতে এজনে ক'লে যে সমস্যা বহুত আছে পানী যোগানটো আপোনালোকে নাপায় টাইমত কিন্তু বৰষুণ দিলে বাৰিষা আকৌ আপোনালোকৰ হেৰি হয় বা আপোনালোকৰ এখন ভাল বজাৰ নাই উচিত মূল্য নাপায় নাপায় কিন্তু চৰকাৰে এটা কথা কৈ থাকে যে কৃষকৰ আয় দুগুণ হৈছে কৃষকৰ আমি দুগুণ কৰিম আৰু এটা কথা কয় কৃষক সন্মান নিধিৰ কথা কয় দুহেজাৰ টকাকৈ দিয়ে সু সম্ভৱ এতিয়া কথাটো হ'ল কৃষকক আচলতে সেই দুহেজাৰ টকাটো প্ৰয়োজন আছিল কৃষকমানেদি দুহেজাৰ টকাটো প্ৰয়োজন নে এই সা সুবিধাখিনিৰ প্ৰয়োজন পানী যোগানটো প্ৰয়োজন কোনটো বেছি প্ৰয়োজন আছিল বিশেষকৈ মানে এই দুহেজাৰ টকাটোৱে এনেই কৃষকক এটা হেৰি জনাইছে বাৰু কিন্তু আমি এই নামনীয় অঞ্চলৰ যিখিনি আমাৰ ল'ৰাই এতিয়া খেতি কৰি আছে ৰবি শস্য প্ৰায় আপোনাৰ ধাৰ সূত্ৰে মানে ধৰক এই গোটৰ পৰাই ল'লে বা কোনোবা ভাল চাহ চাকৰিয়াল থকা মানুহৰ পৰা তেনেকৈ তাত ধাৰ কৰি পেলাই মানে সেই খেতিটো কৰি পেলাই আকৌ সেইটো সুতে মূলে আকৌ ঘূৰাই দিয়ে তেনেকুৱা ছিষ্টেমতহে খেতিটো আগবঢ়াব পাৰিব কাৰণ এপোৰা মাটি বা তিনি বিঘা মাটি আপোনাৰ বীজৰ যিটো দাম সেই দামটো চাই পেলাই মানে এপকেট গুটিত ছশ টকালৈকে আছে বা এহেজাৰ টকালৈকে আছে বিলাহী তেনেকৈ আপোনাৰ অবিনাশৰ ছশ টকা তেনেকৈ ধৰক নায়কৰ ছশ টকা তেনেকৈ ফুলকবি আপোনাৰ চুণকণ বা গীৰ্জা সেইবিলাকৰ ছশ পাঁচশ ইমান ইমান পকেটৰ দাম বীজৰ দাম বহুত বেছি বীজৰ দাম বেছি গতিকে আপোনাৰ ধৰক সেই দুহেজাৰ টকাটোত খি কৃষকজনে খেতি কৰি পেলাই কিবা এটা বেলেগ হেৰি দেখুৱাব নোৱাৰে তাৰমানে ত্ৰিছ হেজাৰ বা চল্লিছ হেজাৰ টকা এটা কমকৈ কৈছোঁ মই মানে গুটিখিনি আনি পেলাই মেডিচাইনখিনি আনি পেলাই তেতিয়াহে খেতিটো আৰম্ভ কৰিব পাৰি দুহেজাৰ টকাটোত বীজো কিনিব অঁ নোৱাৰে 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 ভাল এটা মানে সুবিধা দিব লাগিব প্ৰকৃত কৃষকজনক তেতিয়াহে তেখেতে ধৰা যিখিনি বস্তু মানে যোনটো সময়ত দৰকাৰ সেইটো সময়ত আনি ল'ব পাৰিব কাৰণ অফিচিয়েলটো চব সুবিধা দিব নোৱাৰে বাছ আমি যিটো টাইমত বীজটো আমাক লাগে সেইটো টাইমৰ মতেতো আমাক দিব নোৱাৰে ডিলেট হৈ যায় তাৰ আলুটো আমি ধৰক ঘৰতে এতিয়া আমি সৰু অসমীয়া আলুটো ৰাখিছোঁ খুব মানে যত্ন কৰি পেলাই হ'লেও আমি ৰাখিছোঁ সেই অসমীয়া কঠীয়াটো আমি লগোৱাৰ পাছতহে তাৰ কিছুদিনৰ লেটতহে আমি বোম্বাই আলুটো পাইছোঁ আকৌ অসমীয়া জাতৰ আলুটো আমি নাপাওঁ ধৰক গতিকে আমাৰ নহৰুটো আমি এতিয়া কৰিছোঁ যিটো নহৰু কৰিছোঁ সেই নহৰুটো আমি তিনি চাৰি ৰ'দ দি পেলাই সিহঁতক এটা খাং বনাই সেই বস্তুটো তাত ৰাখি পেলাই দহ কেজি হওক পোন্ধৰ কেজি হওক আমি জুইশালত দি পেলাই তেনেকৈ ধোঁৱা পোৱাকৈ থৈ পেলাই এবছৰলৈ ৰাখি পেলাই আমি আকৌ সেই নহৰু খেতিটো কৰিছোঁ নহৰু খেতিটো কৰি পেলাই আমি ধৰক তাতে এক কুইণ্টেল বা দুই কুইণ্টেল পাইছোঁ তাই আকৌ কঠিয়ালৈও ৰাখিছোঁ তাই বেচিছোঁ তেনেকৈ কৰি পেলাই ধৰক আমি খেতি পাই খেতিলে তেনেকৈ যাবলগীয়া আমাৰ নিজৰ প্ৰচেষ্টাটো আমি এৰি পেলাই মানে ধৰক চৰকাৰী বীজটোৰ ওপৰত আমি নিৰ্ভৰ কৰি পেলাই আমি খেতি প্ৰডাকশ্যন দেখুৱাব নোৱাৰা হয় এটা কথা কওক মোদী চৰকাৰে এটা প্ৰতিশ্ৰুতি দিছিলে যে কৃষকৰ আয় দুগুণ হ'ব আপুনি এজন কৃষক আপোনাৰ দুগুণ হৈছে নে আই মোদী চৰকাৰৰ দিনত প্ৰতিশ্ৰুতিবোৰ আচলতে কাগজ পত্ৰ বাস্তৱত বাস্তৱ ক্ষেত্ৰত এইটো সম্ভৱ নহয় মানে কেনেকৈ দুগুণ হ'ব দুগুণ হ'ব কেনেকৈ যি নেকি বস্তু ইমান দাম বাঢ়িছে অথচ খেতিয়কৰ বস্তুৰ দাম বঢ়া নাই দাম বঢ়া নাই খেতিয়কে খেতিয়কৰ খেতিৰ ছিজনত যিখিনি উৎপাদিত সামগ্ৰী সেইখিনি বস্তুৰ দাম নাই কেনেকৈ দুগুণ হ'ব বীজ এটা কিনি আনিছোঁ দামত কিন্তু তাৰ ফচলটো যদি দামত বিকিব পৰা নাই দুগুণ কেনেকৈ হ'ব আৰু কৃষক সন্মান নিধিৰ কথাটো মই আগতেও সুধিছোঁ দুহেজাৰ টকা কৃষক এজনে কৃষি কৰ্ম কৰ্মৰে আত্মনিৰ্ভৰশীল হ'বৰ বাবে সেই দুহেজাৰ টকাটো যথেষ্ট বুলি ভাবে আৰু বেলেগ কিবা আছিল দুহেজাৰ টকাটো আচলতে খন্তেকীয়া উপশম দুহেজাৰ টকাটোৱে কৃষক এজনে কৃষিৰ সা সঁজুলি বীজ কিনি খেতি কৰিব পৰাটো অসম্ভৱ এইখিনিতকৈ মানে কৃষকক উপযুক্ত সা সুবিধা দিয়াটো প্ৰয়োজন আছিল পানীৰ যোগান এনেকৈ মানে সেইখিনি বেছি প্ৰয়োজনীয় দুহেজাৰ টকীয়াটো অপ্ৰয়োজনীয় নহয় প্ৰয়োজনীয় কিন্তু সেই খন্তেকীয়া এই দুহেজাৰ টকা একাউণ্টত সোমাইছে কোনোবাই সেই পাঁচশ টকা মাছ মাংস খায়েই উৰাই দিছে ঠিক এই কৃষকৰ মেইন সমস্যাখিনিকহে গুৰুত্ব দিব লাগে পইচা দুহেজাৰ দি পেলাই কৃষকৰ মানে মুখখন বন্ধ কৰি ৰাখিব নালাগে সেই পানী যোগানটো মেইন সেইখিনি মেইন আচ্ছা সকলোৰে খেতি নষ্ট কৰিছে বুলি কৈছে পানীয়ে নষ্ট কৰিছে কিন্তু ফচল বীমা যোজনাৰ অধীনত তেওঁলোকে ইঞ্চুৰেঞ্চ কৰা নাই আচলতে কি হয় এই আমাৰ মানে সচেতনটো সচেতনটো নাই মানে কি হয় মানে এইটো বীমা কৰিলেই যে পইচা পাব এনেকুৱা নহয় আৰু খেতিডৰা নষ্ট কৰিলে নিশ্চয় পোৱা যাব দুই চাৰিটা ছিজনত খেতি কৰা মানে বীমা কৰা হৈছে কিন্তু আজিলৈকে পোৱা নাইকিয়া হয় আপুনি কিবা ক'ব খুজিছিলে হয় মই এইখিনিতে দুটামান কথা ক'ব বিচাৰিছোঁ যে কৃষক সন্মান নিধি যিটো আমাৰ কৃষক সন্মান নিধি দি আছে কৃষকৰ কাৰণে আচলতে সেইটো মানে পৰ্যাপ্ত নহয় যে কৃষক এজনক খেতি এটা কৰিবৰ কাৰণে যথেষ্টখিনি টকা প্ৰয়োজন প্ৰয়োজন হয় হ'লেও সেইটোৰ লগতে ধৰি লওক সেইটো পায়ো একেবাৰে যে কিবা এটা কৰিব নোৱাৰে তেনেকুৱা নহয় ধৰি লওক দুহেজাৰ টকাটো যথেষ্টখিনি কিবা কিবি কৰিব পাৰি তাৰ লগতে মই আৰু এটা ক'ব বিচাৰোঁ যে আমাৰ কি হয় মানে কি হয় আমাৰ অসমখনত বিভিন্ন সমস্যা আছেই ধৰি লওক সমস্যা প্ৰদান এলেকা তাৰ ভিতৰতে আমাৰ মাজুলীখনত এশ এগী সমস্যা ধৰি লওক মই এটা ধৰি লওক কিবা সপক্ষে বিপক্ষে ক'ব বিচৰা নাই যে কৃষকৰ আয়ৰ দুগুণ যে এতিয়া কথা প্ৰসংগত ওলাইছে যে কৃষকৰ আয় দুগুণ হ'ব লাগে মই ভাবোঁ গোটেই মানুহখিনি কৃষকৰ আয় দুগুণ নহ'লেও কিছু কিছু মানুহে আমাৰ মাজুলীতে দেখিছোঁ কিছু পৰিৱৰ্তন হৈছে বা কৃষকৰ আয় দুগুণ নহ'লেও তেনেকুৱা মানে ওচৰ চাপিব পাৰিছে আৰু এটা মানে কি বৰ্তমান চৰকাৰখনৰ এটা মানে মই এজন কৃষক হিচাপে মানে ভাল কাম কৰিছে বুলি এইটোৱেই ভাবোঁ যে আগতে আমাৰ মাজুলীতে দেখিছিলোঁ যে ধান উৎপাদন কৰে সেই ধানৰ কি হয় কুইণ্টেল আঠশ বা এহেজাৰ টকাহে পায় ধানৰ কোনো উচিত মূল্য নাপায় কিন্তু এই চৰকাৰখন অহাৰ পিছত আমাৰ মাননীয় মুখ্যমন্ত্ৰী যেতিয়া সৰ্বানন্দ সোণোৱাল আছিলে তেখেতৰ দিনত আমাৰ মাজুলীত আপোনাৰ ধান ক্ৰয় এফ চি আইৰ যোগেদি ধান ক্ৰয় কৰিলে আৰু সেই ধান আপোনাৰ য'ত নেকি কুইণ্টেল আঠশ বা এহেজাৰ পাইছিলে এতিয়া আমাৰ মাজুলীতে কিমান প্ৰথম বছৰ যোৱাটো বছৰত মানে কিমান কোটি টকা ধান বিকিবলৈ কৃষক সক্ষম হৈছে আৰু ধানৰ উচিত মূল্যটো পাইছে মূল্য পাইছে আৰু এতিয়া ধানৰ একৈছশ আজিৰ তাৰিখত যদি ধান কোনোবা আমাৰ কৃষকে বিকিব পাৰে একৈছশ তিৰাশী টকা পৰ্যন্ত পায় গতিকে সেই ক্ষেত্ৰত মানে আগৰ বৰ চৰকাৰৰ দিনত এই চৰকাৰখনে ম মই ভাবোঁ সেইটো এটা ভাল পদক্ষেপ লৈছে আৰু সৰিয়হৰ ক্ষেত্ৰত ধৰি লওক যিটো মিনিমাম ছাপৰ্ট প্ৰাইচ ধৰি লওক আজি ধৰি লওক সৰিয়হ দুহেজাৰ তিনি হেজাৰ আঠশ বা এনেকুৱা মানে কম ৰেটত বিকাৰ পৰিৱৰ্তে ধৰি লওক এতিয়া আজি ধৰি লওক যদি এম এছ পি আছে ধৰি লওক পাঁচ হাজাৰ ছশ পঞ্চাছ টকা গতিকে আমাৰ যিখিনি সৰিয়হ খেতিয়ক আছে সেই সৰিয়হ খেতিয়কখিনি ধৰি লওক পাঁচ হাজাৰ ছশ পঞ্চাছ টকাকৈ মানে সৰিয়হ মানে এফ চি আইত বিক্ৰী কৰিব পাৰে